এয়া আকাশবাণী। বাতৰি পঢ়িছে ভাৰতী ভঁৰালে। এতিয়াৰ প্ৰধান বাতৰিত আছে, ৰাজনৈতিক দলসমূহৰ শীৰ্ষ নেতাসকলে সমগ্ৰ দেশৰ বিভিন্ন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ ফলত আসন্ন লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি ক্ৰমাৎ তীব্ৰতৰ হৈ উঠিছে। শ্ৰীমোদীয়ে শান্তিপ্ৰিয় হিন্দুসকলক কংগ্ৰেছে সন্ত্ৰাসবাদী হিচাপে আখ্যা দিছে বুলি অভিযোগ তোলাৰ লগতে এন চি পি আৰু কংগ্ৰেছক মহাৰাট্টৰ কৃষকসকলৰ দুৰ্দশাৰ বাবে জগৰীয়া কৰিছে। কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীয়ে কৈছে যে বিজেপিৰ বিৰুদ্ধে তেওঁ যুঁজ আদৰ্শগতহে। দিল্লী উচ্চ ন্যায়ালয় আৰু বম্বে উচ্চ ন্যায়ালয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জীৱনৰ ওপৰত আধাৰিত চলচ্চিত্ৰখন মুকলি কৰাৰ ক্ষেত্ৰত স্থগিতাদেশ বিচাৰি দাখিল কৰা দুখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন খাৰিজ কৰিছে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে দেশৰ শেহতীয়া প্ৰতিৰক্ষা উপগ্ৰহ এমিছেট আৰু 28টা বিদেশী কৃত্ৰিম উপগ্ৰহ সফলতাৰে উৎক্ষেপণ কৰিছে। দিল্লী আৰক্ষীৰ এটা বিশেষ গোটে জেইছ ই মহম্মদ সন্ত্ৰাসবাদী গোটৰ দুৰ্ধৰ্ষ উগ্ৰপন্থী ফয়াজ আহমেদ লোনক জম্মু কাশ্মীৰৰ শ্ৰীনগৰৰ পৰা গ্ৰেপ্তাৰ কৰে। মাৰ্চ মাহৰ প্ৰতিবেদন অনুসৰি 2019 বৰ্ষত জি এছ টিৰ জৰিয়তে সংগ্ৰহ কৰা ৰাজহৰ পৰিমাণ সৰ্বাধিক হৈছে আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ আজি সন্ধিয়া মোহালিত অনুষ্ঠিত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ কিংছ ইলেভেন পঞ্জাৱৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। ৰাজনৈতিক দলসমূহৰ শীৰ্ষ নেতাসকলে আজিও সমগ্ৰ দেশৰ বিভিন্ন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ ফলত আসন্ন লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি ক্ৰমাৎ তীব্ৰতৰ হৈ উঠিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি মহাৰাট্টৰ ৱাৰ্ধাত বিজেপি আৰু শিৱসেনা মিত্ৰজোঁটৰ এখন জনসমাৱেশত ভাষণ দিয়ে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ বিজ্ঞানীসকলে ঐতিহাসিক নিৰীক্ষণ উপগ্ৰহ এমিছেটৰ সফল উৎক্ষেপণ কৰাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিজ্ঞানীসকললৈ শুভেচ্ছা জ্ঞাপন কৰে। কংগ্ৰেছ আৰু এন চি পিৰ মিত্ৰজোঁটক সমালোচনা কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে মহাৰাট্টৰ দুয়োটা দল কুম্ভকৰ্ণৰ লেখীয়া। যেতিয়া ক্ষমতাত থাকে তেতিয়া তেওঁলোকে সলনা সলনিকৈ 6 মাহৰ বাবে নিদ্ৰাৰত হয়। শ্ৰীমোদীয়ে কয় যে কংগ্ৰেছ এন চি পিৰ মিত্ৰজোঁটে ৰাজ্যখনৰ জলসিঞ্চন প্ৰকল্পৰ নামত কৃষকসকলক প্ৰবঞ্চনাহে কৰিলে। তেওঁ আৰু কয় যে বিদৰ্ভত হোৱা খৰাঙৰ বাবে কংগ্ৰেছেই দায়ী। শ্ৰীমোদীয়ে কয় যে নামনি ৱাৰ্ধা অঞ্চলত জলসিঞ্চন প্ৰকল্পৰ কাম দ্ৰুত গতিৰে সম্পন্ন হৈ আছে। কংগ্ৰেছ দলক সমালোচনা কৰি শ্ৰীমোদীয়ে কয় যে দলটোৱে শান্তিপ্ৰিয় হিন্দুসকলক সন্ত্ৰাসবাদী আখ্যা দিছে। তেওঁ আৰু কয় যে হিন্দু সন্ত্ৰাস শব্দৰ ব্যৱহাৰৰে দলটোৱে হিন্দুসকলক কাকতীয় কৰিছে। তেওঁ লগতে কয় যে কংগ্ৰেছ আৰু এন চি পিৰ বুজাবুজিয়ে দেশৰ বীৰ জোৱানসকলৰ ত্যাগৰ প্ৰমাণ বিচাৰি প্ৰকৃততে সৈনিকসকলক অপমানিত কৰিছে। কংগ্ৰেছ দলে তেওঁক চকীদাৰ আখ্যা দিয়াৰ ক্ষেত্ৰত মন্তব্য কৰি শ্ৰীমোদীয়ে কয় যে দলটোৱে কৰা অপমানক তেওঁ অলংকাৰ হিচাপে গ্ৰহণ কৰিছে। কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীয়ে আজি তেলেংগানাৰ জাহিৰাবাদৰ এখন নিৰ্বাচনী সভাত ভাষণ দিয়ে। তেওঁ কয় যে বিজেপিৰ সৈতে তেওঁলোকৰ বিৰোধিতা আদৰ্শগত। শাসনলৈ আহিব পাৰিলে কংগ্ৰেছ দলে দেশৰ সৰ্বাংগীন উন্নয়নৰ বাবে কাম কৰিব বুলিও শ্ৰীগান্ধীয়ে প্ৰতিশ্ৰুতি দিয়ে। ইফালে বিজেপিয়ে আজি ওড়িশাত আসন্ন লোকসভা নিৰ্বাচনৰ বাবে 3জন আৰু ওড়িশা বিধানসভা নিৰ্বাচনৰ বাবে 11জন প্ৰাৰ্থীৰ নাম ঘোষণা কৰে। বহুজন সমাজ পাৰ্টীয়ে উত্তৰ প্ৰদেশত আজি 6খন লোকসভা আসনৰ বাবে প্ৰাৰ্থীৰ নামৰ তালিকা প্ৰকাশ কৰিছে। মুলায়ম সিং যাদৱকে ধৰি কেইবাগৰাকীও সমাজবাদী দলৰ প্ৰাৰ্থীয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰে। গোৱাত ৰাজ্যিক কংগ্ৰেছৰ সভাপতি গিৰীশ চন্দনকাৰে উত্তৰ গোৱা লোকসভা আসনখনৰ বাবে আজি বিয়লি মনোনয়ন পত্ৰ দাখিল কৰে। পঞ্জাৱত শিৰোমণি আকালী দলৰ সভাপতি সুখবীৰ সিং বাদলে আজি 5খন লোকসভা আসনৰ বাবে দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰে। দিল্লী উচ্চ ন্যায়ালয় আৰু বম্বে উচ্চ ন্যায়ালয়ে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জীৱনৰ ওপৰত আধাৰিত চলচ্চিত্ৰখন মুকলি কৰাৰ ক্ষেত্ৰত স্থগিতাদেশ বিচাৰি দাখিল কৰা দুখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন খাৰিজ কৰে। দিল্লী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰাজেন্দ্ৰ মেনন আৰু ন্যায়াধীশ এ জে ভাম্বানীৰ এখন বিচাৰপীঠে বিষয়টোত হস্তক্ষেপ কৰিবলৈ অসন্মতি প্ৰকাশ কৰে আৰু আবেদনখন খাৰিজ কৰি কয় যে আবেদনকাৰীয়ে এই বিষয় সন্দৰ্ভত নিৰ্বাচন আয়োগ অথবা চেঞ্চৰ বৰ্ডৰ কাষ চাপিব পাৰে। বম্বে উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ নৰেশ পাটিল আৰু ন্যায়াধীশ এম এম জামদাৰে এইবুলি কয় যে পি এম নৰেন্দ্ৰ মোদী নামৰ বোলছবিখনৰ নিৰ্মাতাক আসন্ন লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আচৰণবিধি উলংঘা কৰাৰ অভিযোগ তুলি নিৰ্বাচন আয়োগে ইতিমধ্যে জাননী জাৰি কৰিছে।
ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে দেশৰ শেহতীয়া নিৰীক্ষণ উপগ্ৰহ এমিছেট আৰু 28টা বিদেশী কৃত্ৰিম উপগ্ৰহ সফলতাৰে উৎক্ষেপণ কৰে। আজি পুৱা 9:27 শ্ৰীহৰিকোটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰৰ পৰা PSLV C-47 উৎক্ষেপণ যানৰ সহায়ত এই উপগ্ৰহকেইটা উৎক্ষেপণ কৰা হয়। পূৰ্ব পৰিকল্পিতভাৱে প্ৰথম 17 মিনিটতে মহাকাশৰ 754 কিলোমিটাৰ উচ্চতাত এমিছেটক স্থাপন কৰা হয়। ইয়াৰ পিছৰ ডেৰ ঘণ্টাত বিদেশৰ উপগ্ৰহকেইটা মহাকাশৰ কক্ষপথত স্থাপন কৰা হয়। এমিছেটে ইলেক্ট্ৰমেগনেটিক স্পেকট্ৰামৰ গুৰুত্বপূৰ্ণ তথ্যসমূহ আহৰণ কৰিব পৰাকৈ প্ৰযুক্তিগতভাৱে সক্ষম। বিদেশৰ উপগ্ৰহকেইটাৰ ভিতৰত 24টা আমেৰিকা যুক্তৰাষ্ট্ৰ, 2টা লিথুৱানিয়াৰ আৰু এটাকৈ উপগ্ৰহ ছুইজাৰলেণ্ড আৰু স্পেইনৰ। এটা অভিনন্দনমূলক বাৰ্তাত গৱেষণা সংস্থাটোৰ অধ্যক্ষ ডঃ শিৱানে কয় যে এই বছৰটো ইছৰোই আৰু 30টা প্ৰকল্প গ্ৰহণ কৰিব। আজিৰ সফলতাক অতিশয় গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰি শ্ৰীশিৱানে প্ৰকল্পৰ সৈতে জড়িত সকলো বিজ্ঞানী আৰু ব্যৱসায়িক অংশীদাৰক অভিনন্দন জ্ঞাপন কৰে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। দিল্লী আৰক্ষীৰ এটা বিশেষ গোটে জৈশ ই মহম্মদ সন্ত্ৰাসবাদী গোটৰ দুৰ্ধৰ্ষ উগ্ৰপন্থী ফয়াজ আহমেদ লোনক জম্মু কাশ্মীৰৰ শ্ৰীনগৰৰ পৰা গ্ৰেপ্তাৰ কৰে। দিল্লী আৰক্ষী সূত্ৰই প্ৰকাশ কৰা মতে উত্তৰ কাশ্মীৰৰ কুপৱাৰা জিলাৰ বাসিন্দা ফয়াজক গ্ৰেপ্তাৰ কৰিব পাৰিলে 2,00,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে। সূত্ৰসমূহে প্ৰকাশ কৰা মতে দিল্লী উচ্চ ন্যায়ালয়ে ফয়াজৰ বিৰুদ্ধে জামিনবিহীন পৰোৱানা জাৰি কৰিছিল। উল্লেখযোগ্য যে সন্ত্ৰাসবাদীটো 2015 চনৰ পৰাই পলাই আছিলে। সামগ্ৰী আৰু সেৱাকৰ জি এছ টিৰ অধীনত সংগ্ৰহ কৰা ৰাজহৰ পৰিমাণ মাৰ্চ মাহত 1,06,000 কোটিৰ অধিক হোৱাৰ পৰিপ্ৰেক্ষিতত 2018-19 বিত্তীয় বৰ্ষৰ বাবে জি এছ টিৰ অধীনত সংগ্ৰহ হোৱা ৰাজহৰ পৰিমাণ সৰ্বাধিক হিচাপে পৰিগণিত হৈছে। বিত্ত মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে জি এছ টিৰ অধীনত ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ মাহৰ 31 তাৰিখলৈকে জমা কৰা জি এছ টি ৰিটাৰ্ণৰ পৰিমাণ প্ৰায় 76 লাখ। মন্ত্ৰালয়টোৱে প্ৰকাশ কৰিছে যে জি এছ টি প্ৰচলন হোৱাৰ পৰা এই বছৰৰ মাৰ্চ মাহত হোৱা সংগ্ৰহ সৰ্বাধিক। 2019 বৰ্ষত সকলো ধৰণৰ মীমাংসাৰ পাছত কেন্দ্ৰীয় চৰকাৰে লাভ কৰা জি এছ টিৰ পৰিমাণ হৈছে 47,614 কোটি আৰু ৰাজ্যিক জি এছ টি হৈছে 51,209 কোটি। উচ্চতম ন্যায়ালয়ে অসমৰ মুখ্য সচিবক এই মাহৰ 8 তাৰিখৰ পূৰ্বে ন্যায়ালয়ত হাজিৰ হোৱাৰ বাবে নিৰ্দেশ দিছে। অসমত বিদেশী লোকসকলক আটক কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা কাৰ্যব্যৱস্থাৰ অসন্তুষ্টি প্ৰকাশ কৰি উচ্চতম ন্যায়ালয়ে এই নিৰ্দেশ দিয়ে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বত এখন বিচাৰপীঠে ৰাজ্যখনত থকা ডিটেনশ্যন কেম্পসমূহৰ শেহতীয়া স্থিতি আৰু দীৰ্ঘদিন ধৰি ডিটেনশ্যন কেম্পসমূহত বন্দী হৈ থকা বিদেশী সন্দৰ্ভত এটা শুনানি গ্ৰহণ কৰি এই আদেশ দিয়ে। সৰ্বোচ্চ ন্যায়ালয়ৰ বিচাৰপীঠখনে অসম চৰকাৰে দাখিল কৰা শপতনামক ব্যৰ্থ পদক্ষেপ বুলি উল্লেখ কৰি আদালতে বিদেশী ঘোষণা কৰাৰ পাছত কিমানজন বিদেশী স্থানীয় বাসিন্দাৰ লগত সহাৱস্থান কৰি আছে সেই বিষয়েও তথ্য বিচাৰিছে। আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ আজি নিশা মোহালিত অনুষ্ঠিত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ কিংছ ইলেভেন পাঞ্জাবৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। নিশা 8 বজাত খেলখন আৰম্ভ হ'ব। উল্লেখযোগ্য যে শ্ৰেয়াস আয়াৰ নেতৃত্বাধীন দিল্লী কেপিটেলছ দলটো বৰ্তমান দলীয় তালিকাৰ চতুৰ্থ স্থানত আছে। আনহাতে ৰবিচন্দ্ৰন আশ্বিন নেতৃত্বাধীন কিংছ ইলেভেন পাঞ্জাব দলটো পঞ্চম স্থানত আছে। দুয়োটা দলে বৰ্তমানলৈ প্ৰতিযোগিতাৰ 3খন খেলত অৱতীৰ্ণ হৈ 2খন খেলত জয়লাভ কৰি আৰু 1খন খেলত পৰাজয় বৰণ কৰিছে। ইপিনে প্ৰতিযোগিতাৰ কালি অনুষ্ঠিত 2খন খেলৰ 1খনত চেন্নাই ছুপাৰ কিংছ দলে ৰাজস্থান ৰয়েলছক 8 ৰাণত আৰু 8খন খেলত ছানৰাইজাৰ্ছ হায়দৰাবাদ দলে ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰক 118 ৰাণত পৰাজিত কৰে। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। ৰাজনৈতিক দলসমূহৰ শীৰ্ষ নেতাসকলে সমগ্ৰ দেশৰ বিভিন্ন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ ফলত আসন্ন লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি ক্ৰমাৎ তীব্ৰতৰ হৈ উঠিছে। শ্ৰীমোদীয়ে শান্তিপ্ৰিয় হিন্দুসকলক কংগ্ৰেছে সন্ত্ৰাসবাদী হিচাপে আখ্যা দিছে বুলি অভিযোগ তোলাৰ লগতে এন চি পি আৰু কংগ্ৰেছক মহাৰাট্টৰ কৃষকসকলৰ দুৰ্দশাৰ বাবে জগৰীয়া কৰিছে। কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীয়ে কৈছে যে বিজেপিৰ বিৰুদ্ধে তেওঁৰ যুঁজ আদৰ্শগত। দিল্লী উচ্চ ন্যায়ালয় আৰু বোম্বে উচ্চ ন্যায়ালয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জীৱনৰ ওপৰত আধাৰিত চলচ্চিত্ৰখন মুকলি কৰাৰ ক্ষেত্ৰত স্থগিতাদেশ বিচাৰি দাখিল কৰা 2খন ৰাজহুৱা স্বাৰ্থজনিত আবেদন খাৰিজ কৰিছে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে দেশৰ শেহতীয়া প্ৰতিৰক্ষা উপগ্ৰহ এমিছেট আৰু 28টা বিদেশী কৃত্ৰিম উপগ্ৰহ সফলতাৰে উৎক্ষেপণ কৰিছে আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ আজি সন্ধিয়া মোহালিত অনুষ্ঠিত হ'বলগীয়া 1খন খেলত দিল্লী কেপিটেলছ কিংছ ইলেভেন পাঞ্জাবৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব।
আমাৰ এপিএল বাতৰি ইমানেই।